মেট্রিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ্থীসকলৰ বাবে আহিছে সুখবৰ। অৱশেষত চূড়ান্ত কৰা হ'ল সিদ্ধান্ত, তিনিটা বিষয়ৰে জুলাই মাহত অনুষ্ঠিত হ'ব পৰীক্ষা। সবিশেষ জানিবৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, যদি ভাল লাগে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ছেবাই চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে। ছাত্ৰ ছাত্ৰীৰ জীৱন গঢ়াৰ বহু প্ৰত্যাশিত এই পৰীক্ষা কিদৰে সম্পন্ন কৰিব এই সন্দৰ্ভত ছেবাই প্ৰস্তুত কৰিছে ৰোডমেপ আৰু কম সময়ৰ ভিতৰতে পৰীক্ষাৰ পদ্ধতি ৰাজহুৱা কৰিব ছেবাৰ কৰ্তৃপক্ষই। জানিব পৰা মতে পাঁচটা বিষয়ৰ প্ৰশ্নকাকতৰ ভিতৰত যিকোনো তিনিখন প্ৰশ্নকাকতৰ পৰীক্ষা দিলেই হ'ব। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে নিজৰ পচন্দৰ তিনিটা বিষয়ৰহে পৰীক্ষা দিব লাগিব। ঐচি বিষয়ক বাদ দি অন্য পাঁচটাৰ যিকোনো তিনিটা বিষয়ৰ পৰীক্ষাৰ্থীয়ে বাছনি কৰিব লাগিব আৰু ইয়াৰ বাবে ছেবাই অতি শীঘ্ৰে পৰ্টেল মুকলি কৰিব আৰু উক্ত পৰ্টেলৰ জৰিয়তে পাঁচখন প্ৰশ্নকাকতৰ ভিতৰত তিনিখন বাছনি কৰি পৰীক্ষাৰ্থীয়ে ছেবাক অৱগত কৰিব লাগিব। সেই অনুসৰি বাছনিকৃত তিনিখন প্ৰশ্নকাকতৰ পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে অৱতীৰ্ণ হ'ব লাগিব আৰু উক্ত তিনিখন প্ৰশ্নকাকতৰ ভিতৰত যিখন প্ৰশ্নকাকতত পৰীক্ষাৰ্থীয়ে সৰ্বাধিক নম্বৰ পাব এই নম্বৰ পৰীক্ষাত নবহা প্ৰশ্নকাকত দুখনত দিয়া হ'ব আৰু এই পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে সাজু হৈছে ছেবাৰ কৰ্তৃপক্ষ। পৰীক্ষাৰ তাৰিখ সম্পৰ্কীয় গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ হৈছে। জানিব পৰা মতে CBSEৰ লগত সামঞ্জস্য ৰাখি এইবৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু CBSEয়ে পৰীক্ষা অনুষ্ঠিত কৰিব 15 জুলাইৰ পৰা 26 আগষ্টলৈ। হয়তো ৰাজ্যৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা জুলাই মাহৰ 15 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব।